নিউজ পৃথক রাজ্যৰ গঠনৰ দাবীৰে আক্ৰাসৰ উত্তাল প্ৰতিবাদ। তামাৰ হাতত এইবাৰ জোৰ লৈ সমদল উলিয়ালে আক্ৰাসুৱে। এই খবৰটো জনাইছো বিস্তৃতৰ ওপৰত টাইম এইটৰ দৰ্শকসকলক। পৃথক ৰাজ্য গঠনৰ দাবীৰে আক্ৰাসৰ উত্তাল প্ৰতিবাদ, আৰু এইবাৰ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আক্ৰাসুৱে আৰু কোচ ৰাজবংশী ছাত্ৰ সন্থাই এইবাৰ প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু তামাৰ হাতত আক্ৰাসুৰ বিশাল জোৰ সমদল আৰু কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত জোৰ লৈ সমদল উলিয়াইছে আক্ৰাসুৱে। আৰু পৃথক ক্ৰমতাপুৰ ৰাজ্য গঠনৰ দাবীত এই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে কোচ ৰাজবংশী ছাত্ৰ সন্থাই, আৰু কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে প্ৰতাৰণা কৰা বুলি অভিযোগ উত্থাপন কৰিছে আক্ৰাসুৱে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছো, কিয়নো পৃথক ৰাজ্য গঠনৰ দাবীৰে পুনৰ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আক্ৰাসুৱে, আৰু কেইবাখনধিক পুৰুষ মহিলা ওলাই আহিছিল প্ৰতিবাদলৈ। আৰু পৃথক ৰাজ্য গঠনৰ দাবীৰে উত্তাল হৈ পৰিছে তামাৰহাটৰ ৰাজপথ, আৰু জোৰ লৈ সমদল উলিয়াইছে আক্ৰাসুৱে। আৰু কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে প্ৰতাৰণা কৰা অভিযোগ উত্থাপন কৰিছে আক্ৰাসুৱে, আৰু তামাৰ হাতত দেখিবলৈ পোৱা গৈছে আক্ৰাসুৰ বিশাল জোৰ সমদল। মৃদিচাংক দেখুৱাই আছো উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাই। পৃথক ৰাজ্য গঠনৰ দাবীৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে এনেদৰে আক্ৰাসুৱে, আৰু তামাৰ হাতত দেখিবলৈ পোৱা গৈছে আক্ৰাসুৰ জোৰ লৈ সমদল। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন কৰিছে আক্ৰাসুৱে। পৃথক ৰাজ্য গঠনৰ দাবীত আৰু জনজাতিকৰণৰ দাবীত এনেদৰে এতিয়া ৰাজপথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আক্ৰাসুৱে। আমি দৃশ্যাংক দেখুৱাই আছো, এয়া হৈছে তামাৰহাটৰ দৃশ্যাংক। তামাৰহাটত জোৰ লৈ সমদল উলিয়াইছে আক্ৰাসুৱে, আৰু পৃথক ৰাজ্য আৰু জনজাতিকৰণৰ দাবী কৰিছে, আৰু কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে বাৰে বাৰে প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন কৰিছে আক্ৰাসুৱে। এই মুহূৰ্তত মন্তব্য আছে, মন্তব্য আগবঢ়াইছো। আক্ৰাসুৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আজি ধুবুৰী জিলাৰ উদ্যোগত তামাৰহাট আঞ্চলিক, ডিঙ্গিয়া আঞ্চলিক, কামৰটামা আঞ্চলিক আৰু আমাৰ কুমাৰগঞ্জ আঞ্চলিকৰ সহযোগত আজি জোৰ সমদল কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। এই জোৰ সমদল কাৰ্যসূচীৰ জৰিয়তে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰ আমি সকীয়াই দিব বিচাৰিছোঁ, যদি অভিযুক্ত গোৱালপাৰাৰ অন্তৰ্গত কোচৰামী জনগোষ্ঠীটো অতি শীঘ্ৰে জনজাতিকৰণ নকৰে, তাৰ লগতে অভিযুক্ত গোৱালপাৰাৰ আক্ৰাসুৰ দাবী হ'ল আমাৰ ৰাজবংশী ভাষাটো ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত অন্তৰ্ভুক্তকৰণ কৰিব লাগে, তাৰ কোচবিহাৰ ৰাজ্য পুনৰ গঠন হ'ব লাগে। আমি আজিৰ এই অভিযুক্ত গোৱালপাৰা আক্ৰাসুৰ কেন্দ্ৰীয় সমিতিৰ মই সভাপতি হিচাপে মই অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰ আজিৰ এই জোৰ সমদল কাৰ্যসূচীৰ জৰিয়তে মই এইটোই মেছেজ দিব বিচাৰিছোঁ, যদি চৰকাৰ ইয়াতো যদি গান নেৰে গান নাচাৰে তেনেহ'লে অনাগত দিনত আমি এনেকুৱা এটা আন্দোলনৰ কাৰ্যসূচী হাতত ল'ম, সেই কাৰ্যসূচীত যদি কোনো ধৰণৰ ক্ষয় ক্ষতি হয় অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰ দায়ী হ'ব। যে অহা 23 ডিচেম্বৰ 2022 আমাৰ অভিযুক্ত গোৱালপাৰা আক্ৰাসুৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে প্ৰস্তাৱ মৰ্মে অহা 23 ডিচেম্বৰ আমাৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ আছে ধুবুৰী জিলাৰ অন্তৰ্গত গোলগঞ্জৰ ওচৰতে বিৰাট নগৰ চাৰিআলিত এই কাৰ্যসূচীত আমি অভিযুক্ত গোৱালপাৰাৰ স্বগোষ্ঠীয় ৰাইজ বিভিন্ন দল সংগঠনক আমি আহ্বান জনাইছোঁ এই 23 তাৰিখেও নেশ্যনেল হাইৱে ব্লকত যাতে সকলোৱে সৰ্বাংগীনভাৱে আহি আমালোকক সহায় সহযোগ কৰে আৰু এই আন্দোলনটো যাতে ছাকচেছ কৰে এই আমাৰ দাবী। তামাৰহাটৰ হাতীদুৰা তিনিআলি মোড়ৰ পৰা তামাৰহাট বি এছ ক্লাবলৈ আমাৰ এই জোৰ সমদল কাৰ্যসূচী আমি ৰূপায়ণ কৰিম, আৰু এই জোৰ সমদল আমি জৰিয়তে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰক আমি মেছেজ দিব বিচাৰিছোঁ, সকীয়াই দিব বিচাৰিছোঁ যাতে অনাগত দিনত অতি সোনকালে যদি আমাৰ দাবীবিলাক যদি পূৰণ নকৰে তেনেহ'লে কিন্তু আমি গণতান্ত্ৰিকভাৱে যিকোনো আন্দোলন কাৰ্যসূচী ল'বলৈ আমি বা অভিভাৱক গোৱালপাৰা আক্ৰাসুৰ বাধ্য হ'ম আৰু কেন্দ্ৰীয় চৰকাৰ দায়ী হ'ব।